ইয়াৰ উপায় নাই, নদীয়ে এইবিলাক নদীৰে খেলা দি আছোঁ। নদী ক'ৰবাত ভাঙে, ক'ৰবাত আৰু মানে হেৰি কৰে, মাটি পেলায়, গতিকে আৰু এইবিলাক চব নিহতিৰে খেলা। ওপৰলৈ যি কৰে ভালৰ কাৰণে কৰি দি আছোঁ। এতিয়াতো আমি ক'লেতো নহ'ব না, ক'লে যে ভাঙিলে ভাঙা, নাভাঙিলে বন্ধ হয়তো আমাৰ কথা নহয়। বহুত দুখ লাগে, গাঁওখন ইমান পুৰণা গাঁও আছিল, গাঁৱৰ মানুহখিনি বৰ মিলা প্ৰীতিত আছিল, মানুহখিনি ক'ত যাব, কি কৰিব কি নকৰিব, সেইটোৱে মানুহবিলাক তত নোহোৱা হৈ গৈছিল, খোৱা লোৱা খোৱা বন্ধ হৈ গৈছিল। মানুহখিনি গাঁৱৰ মানুহখিনি সাধাৰণ মানুহ, এইবিলাক গাঁৱৰ মানুহ মেক্সিমাম মানুহে গাঁৱৰ এইবিলাক কৃষি কৰ্ম খেতি বাতি কৰি খায়। এতিয়া সেনেকুৱা নাই যে চহৰত মাটি বাৰী আছে তাতে গুচি যাব, কি কৰিব আৰু। এতিয়া গাঁৱৰ মানুহখিনি বৰ দুখময় চিন্তাত আছে, বৰ যন্ত্ৰণা কষ্টত আছে বন্ধুসকল। এই মই আৰু কি কৰিম, মানুহখিনি মুখৰ ফালে চাবাই নোৱাৰি, গাঁৱৰ মানুহখিনি বৰ কষ্টত আছে, বৰ যন্ত্ৰণাত আছে, বৰ অশান্তি পৰিৱেশত আছে বন্ধুহঁত। এই আৰু বৰ অসমীয়া এই গাঁওখনৰ নাম আছিল বন্ধু মহচুৰা গাঁও। এতিয়া গাঁৱৰ মানুহখিনি বৰ যন্ত্ৰণাত আছে, বৰ কষ্টত আছে, অশান্তিত আছে। এতিয়া মানুহখিনি কি কৰিব কি নকৰিব, খোৱা লোৱা হোৱা এইবিলাক ভাত দিছে, মহাকাল হৈ গৈছে ব্ৰহ্মপুত্ৰ নদী। এই আৰু এইবিলাক সেই নদীৰে আৰু। এই চোৱা বন্ধুহঁত, মই এই নদীৰ পাৰে পাৰে যাই আছোঁ, সেই আৰু এইবিলাক ঘৰ দুৱাৰ চব লৈ যাই আছে, ভাঙি যাই আছে। মানুহখিনি কি কৰিব আৰু, উপায় নাই। এনেকুৱা লাগে যে বন্দুক বাৰুদৰ শব্দৰ নিচিনা আৰু। উপায় নাই, কি কৰিব আৰু। উপায় নাই, উপায় নাই, কি উপায় নাই, সবাই আল্লাহ আল্লাহ কৰক। গাঁৱৰ মানুহখিনিৰ ফালে চালে কিবা যে অকণমান সুধিম, কিবা যে কথা পাতিম, ইচ্ছাই নোযোৱা হৈছে। ইমান পুৰণা গাঁও আছিল, ইমান ধুনীয়া আছিল। বৰপেটা জিলাৰ দক্ষিণ পাৰৰ নাভি আছিল এইখন গাঁও, এই মহচুৰা গাঁওখন। উপায় নাই, এই চাইছে বন্ধুহঁত, মানুহখিনি কিমান চিন্তাত আছে, কিমান কষ্টত আছে, কিমান অশান্তিত আছে। সেই আৰু সাৰ বাৰু তোৰ বন্দুকৰ শব্দৰ নিচিনা গুৰুম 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 গুৰুম। ময়ে বন্ধুহঁত নদীৰ পাৰে পাৰে যাই আছোঁ, কি কৰিব আৰু। আল্লাহ আল্লাহ কৰক, আল্লাহ আল্লাহ কৰক। এতিয়া গাঁৱৰ মানুহখিনিৰ বৰ চিন্তাত আছে, বৰ অশান্তিত আছে, কষ্টত আছে। এই চাওক বন্ধুহঁত, মানুহখিনি এতিয়া ক'ত যাব, কি কৰিব কি নকৰিব, যত্ন হৈছে, ভাবি চিন্তাত যত্ন হৈ গৈছে। এই মহচুৰা গাঁও ইমান পুৰণা গাঁও, ইমান গাঁৱৰ মানুহখিনিৰ মাজত এটা আন্তৰিকতা মিলা প্ৰীতিত আছিল। এতিয়া মানুহবিলাক এতিয়া ক'ত যাব, কি কৰিব কি নকৰিব, এইবিলাক মানুহ বৰ চিন্তাত আছে, বৰ কষ্টত আছে, বৰ দুখময় অৱস্থাত আছে বন্ধুবৰ। সেই আৰু, সেই আৰু মই আহিলোঁ, কি কৰিব আৰু। এইবিলাক নদীৰে খেলা, ব্ৰহ্মপুত্ৰ নদী,
মানুহক ঠিকনাবিলাক নোহোৱা কৰি দি আছে। আৰু মহাচুৰা গাঁও মানুহখিনি এতিয়া কারোর মুখের ফলে চাব নি, মানুষবিলাক বড় কষ্টত আছে, বড় অশান্তিত আছে, বড় চিন্তাত আছে, বড় দুঃখময় অবস্থাত আছে। কি করব এটি আর আপনার আল্লাহ আল্লাহ করক, আল্লাহ আল্লাহ করক। এই চাও বন্ধু, একদম ইফালে ইফালে একদম ঘোলা হে বন্দুকর গুরুম গুরুম হবে।